বেংক একাউণ্টৰ লগত আধাৰ কাৰ্ড লিংক আছে ইয়াৰ দ্বাৰা গম পাব আপুনি এই যদি এইটো আপোনালোকৰ আহিছে যে ৰাইট চিন এটা আহিছে আৰু ইয়াত বেংক সিডিং ষ্টেটাছত এক্টিভ দেখুৱাইছে তেন্তে আপুনি জানিব যে আপোনাৰ বেংকৰ লগত আধাৰ কাৰ্ড লিংক আছে আৰু আপুনি বেংকত নগলেও হ'ব মানে আপোনাৰ আধাৰ কাৰ্ড লিংক আছে তো দৰ্শকসকল আপোনালোকে প্ৰথমতে এই যে ৱেবছাইটটো দেখিছে এই ৱেবছাইটটো খুলি ল'ব মই ডেছক্ৰিপশ্যনৰ লিংকটো দি দিম প্ৰথমতে আপোনালোকে চাই লওক ভালদৰে চাই লওক কিদৰে আপোনালোকে আধাৰ লিংক আছে নে নাই বেংকৰ লগত সেইটো চাব পাৰিব আপোনাৰ যেহেতু নিযুত মইনা আঁচনি নিযুত বাবু আঁচনি বা অৰুণোদয় সকলোবিলাকতে এতিয়া কি লাগিব আধাৰ কাৰ্ড লিংক থাকিব লাগিব আৰু বেংকত বহুতখিনি ভিৰ বা মেনেজাৰে চাই দিবৰ কাৰণে বহুত বেংকৰ সময় নহয় যেহেতু এতিয়া বহুতখিনি ভিৰ থাকে গতিকে আপুনি নিজৰ মোবাইলতে আধাৰ লিংক আছে নে নাই এইদৰে চাব পাৰিব যদিহে আপোনাৰ আধাৰ লিংক নাই তেন্তে আপুনি বেংকত গৈ আধাৰ লিংক কৰিব পাৰিব আৰু ইয়াতে আপোনাক মই লিংক কৰাৰ প্ৰচেছটো দেখুৱাই দিম এই ৱেবছাইটটো খোলাৰ পিছত আপোনালোকে এইটো দেখিছে মাই আধাৰ UID এইটো আপোনালোকে দেখিছে এইটো খোলাৰ পিছত আপোনালোকে এইদৰে যাব তলত গ'লে আপুনি দেখিবলৈ পাব এইদৰে তলত যোৱাৰ পিছত আপুনি দেখিব বেংক সিডিং ষ্টেটাছ এইটো দেখিছে আপোনালোকে ইয়াত ক্লিক কৰি দিব ইয়াত ক্লিক কৰাৰ পিছত আপুনি ইয়াত অপশ্যন পাব আধাৰ নাম্বাৰ মাৰিব লাগিব আপুনি এইদৰে আধাৰ নাম্বাৰ মাৰিব মই মোৰ আধাৰ নাম্বাৰ দি দিছোঁ এইদৰে মই মোৰ আধাৰ নম্বৰ দি দিছোঁ তাৰপিছত আপুনি কেপচা দেখিছে কেপচা মাৰিব কেপচা মাৰাৰ পিছত আপুনি ইয়াত লগইন উইথ OTP অপশ্যন দেখিব আপুনি এইটো ক্লিক কৰাৰ পিছত OTP আহিব আপোনাৰ মোবাইলত মই লগইন উইথ OTP মাৰি দিছোঁ এতিয়া OTP আহিব OTP অহাৰ লগে লগে এইটো আপোনালোকে দেখিছে OTP আহিছে OTP মাৰিব লাগিব মই OTP মাৰি দিছোঁ তাৰপিছত আপুনি OTP মাৰি উঠি লগইনত ক্লিক কৰি দিব এইদৰে লগইনত ক্লিক কৰি দিয়াৰ পিছত মই আপোনালোকক দেখুৱাই আছোঁ তাৰপিছত আপুনি আধাৰ কাৰ্ড লিংক আছে নে নাই সেইটো কেইদৰে জানিব পাৰিব এইদৰে লগইনত ক্লিক কৰাৰ পিছত কিছু সময় আপুনি অপেক্ষা কৰিব ৱেবছাইটটো কেতিয়াবা অলপমান চাৰ্ভাৰৰ প্ৰব্লেম থাকিলে অলপ সময় লাগে এইটো লগইন হৈ গৈছে মোৰ দেখিছে ওপৰত প্ৰফাইল ফটো আহি গৈছে এইদৰে লগইন হোৱাৰ পিছত আপুনি ইয়াত এইবাৰ আকৌ এবাৰ সেইটোত যাব বেংক সিডিং ষ্টেটাছ ইয়াত আপুনি এবাৰ ক্লিক কৰি দিব এয়া মই আপোনালোকক মোৰ এইটো দেখুৱাই দিছোঁ এয়া দেখিছে কংগ্ৰেচুলেশ্যনছ ইউৰ আধাৰ বেংক মেপিং হেজ বিন ডান আধাৰ নাম্বাৰ আহি গৈছে ইয়াত আপোনালোকে দেখিবলৈ পাব আৰু বেংক কি বেংকৰ লগত লিংক আছে সেই বেংক একাউণ্টটোৰ আপোনাক দেখাব বেংকটোৰ নাম দেখাব তাৰপিছত আৰু কেতিয়া লিংক হৈছিল সেইটোও দেখুৱাই দিব তাৰপিছত লাষ্ট আপডেট ডেটটো দেখুৱাই দিছে আৰু ইয়াত তলত লিখিছে দ্য ইনফৰমেশ্যন প্ৰভাইডেড থ্ৰু দ্য লিংক ইজ ফেটছড ফ্ৰম দ্য চাৰ্ভাৰ অফ নেশ্যনেল পে'মেণ্ট কৰ্প'ৰেশ্যন অফ ইণ্ডিয়া NPCI UIDAI ইজ নট ৰেছপঞ্চিবল অৰ্থাৎ আপোনাৰ মানে এইটো NPCIৰ পৰা নেশ্যনেল পে'মেণ্ট কৰ্প'ৰেশ্যনৰ পৰা এইটো আহিছে আপোনাৰ বেংক একাউণ্টৰ লগত আধাৰ কাৰ্ড লিংক আছে ইয়াৰ দ্বাৰা গম পাব আপুনি এই যদি এইটো আপোনালোকৰ আহিছে যে ৰাইট চিন এটা আহিছে আৰু ইয়াত বেংক সিডিং ষ্টেটাছত এক্টিভ দেখুৱাইছে তেন্তে আপুনি জানিব যে আপোনাৰ বেংকৰ লগত আধাৰ কাৰ্ড লিংক আছে আৰু আপুনি বেংকত নগলেও হ'ব মানে আপোনাৰ আধাৰ কাৰ্ড লিংক আছে আৰু আপোনাৰ যি অৰুণোদয় বা যিবিলাক DBT স্কিম আছে সেই সকলোবিলাকৰ পইচা আপোনাৰ বেংক একাউণ্টত সোমাব তাৰপিছতো যদি কিছুমানৰ ডাউট থাকে তেতিয়া আপুনি বেংকত গৈ সুধিব পাৰে তাত মই বাধা নিদিওঁ ঠিক আছে